Kaziranga Porjotonoloi Notun Digontor Husuna Kori, Azi, Puai, Prodharmoti Goraki, Dorhon Kurile, Rastrio Vidyan Khan. Kenedore Vidyan Dorhon Kurile, Prodharmoti Goraki, Hondobot, Kisu Toto Amar Hatula Hisami Aponak Zonayasu, Produnon Amor Hatit Uti, Hati Safari Kurile, Prodharmoti Modi, Produnor Piti Uti, Kaziranga Poridorhon Kurile, Prodharmoti Goraki. Yarpisote Kohora Bonansola Zip Safari Kurile Modi, Dugonta Poetris Minute Homoi, Kaziranga Kotale Modi. Pua, 5 baje 45 minutot probesh kori, 8 baje 20 minutot Kazirangar pura ulal Modi. Hati aru jeep safari kori mihimukhot pohoniya hatir ga dhua sthanu poridorshon korile Modi. Pilkhanat hati kolu khuale. Kotkotiya nirapottar majere Puai Kazirangar prakritik khondorjo upobhog korile Modi. Pradyumnor pithit uthi Kazirunga poridorshon korile Pradyumna khongo dile Kazirangar an eta khutam hati pabone. Pradhanmantri gorakiye Kazirangar big 5 or sarita jontu protyokkho kore. Hati, gor, dol horin, aru bonoria mo, kahor pura dekile prodharmonti. Dekia putia dekarpura bonsito hol, modi. Modi, Kaziranga poridorhon korote, pitit uta, Produmna namor hati to porisalona korisil, mount Raju Gualai. Ea Raju Guala drisuami de quesu. Ezon Raju Guala, ea Produmna, Produmna pitit mount Raju Guala porisalona korisil. Modi, Produnor Pitit Uthar Pisot, Hati to Porisalona Kurisil, Raju Guala Namor, a Maut Jone. Anate Produmna Pobono Logote Asil and Sarita Hati. Tourist guide Ibosa Singer Gypsy Uti, Kaziranga Sofor Kurisil, Modi. Prodharmoti Hote, Hatkon Gypsy, Ekeloge Safari Kurisil, Kaziranga. Gyp Safari Tourist Guide Asil Ibosa Singh. Ibosa Singer Gypsy Uti Kaziranga Sofor Kurisil Modi Aru Ia Huse Raju Guala Produmna Namor Hatitur Maut Huse Raju Guala Otyanto Anondito Raju Guala Prodharmoti Kaziranga Sofor Kurwai Anfale Ibosa Singh Tourist Guide Ibosa Singer Gypsy Uti Kaziranga Brahman Kurile Kohora Bonansol Pori Brahman Kurile Prodharmoti Modi প্রধানমন্ত্রী হাতি সাফারি করুয়াই রাজু গোয়ালাই কি মন্তব্য করিলে শুনুয়া হক বহুত ভাল লাগিছে আজি যে কাজিরঙা তাহিলে যে কাজিরঙা আহি পলাই এলিফ্যান্ট সাফারি কইলে আমার বহুত মনটো ভাল লাগিছে তেহতে গন দেখিলে হরিণা দেখিলে হক দিয়ার সন দিয়ার দেখিলে তারপর আরো ঘুরিলে তারপর ফটো ফটো মারিছে আহিছে ওই গনর মানে অল আসপাস উছতে আরো মূলকত আৰু কথা মনে কিছু না হুদিছে ধৰক হৈনা গিতা নাম হুদিছে কৈছো তাৰ পিছত সমডিয়াৰ হকডিয়াৰ এবৰ হুদিছে তাৰ পিছত গৰটো হুদিছে মেল নে ফিমেল মই কৈছো মেল নামটো হুদিছে সাকটেগৰি হুদা নাই নামটো হুদিছে তাই সাইটো বহুত ভাল পাইছে বহুত ভাল পাইছে আমাৰ লগত আৰু পাঁচটা হাতি মোৰ লগত গৈছে মুঠৰ টোটেল ছটা হাতি ইয়া ৰাজু গোৱালা প্ৰদ্যুম্নৰ মাউট আৰু সমান্তৰালকৈ আমি দেখুৱাইছো ইয়া ইবসা সিং টুৰিষ্ট গাইড ইবসা সিংৰ এই জিপছিখনত উঠিয়েই জিপ সাফাৰি কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইবসা সিংও যথেষ্ট আনন্দিত অপাৰ আনন্দ লাভ কৰিছে প্ৰধানমন্ত্ৰীক জিপ সাফাৰি কৰোৱাই ইবসা সিংয়ে কি কলে শুনুৱা হওক আমি কিছু সময় পিছতে ইবসা সিংৰ মন্তব্য আগবঢ়াম এয়া ইবসা সিং এই জিপছখনত উঠিয়েই প্ৰধানমন্ত্ৰী গৰাকীয়ে 2 ঘণ্টা 35 মিনিট সময় ধৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান সফৰ কৰিলে এফালে হাতি সাফাৰি আৰু আনফালে জিপ সাফাৰি পুৱা 5 বাজি 45 মিনিটত হাতি সাফাৰি কৰে পাঁচটা কৈ হাতিৰ সহযোগত হাতি সাফাৰি প্ৰধানমন্ত্ৰী মোদীৰ প্ৰধানমন্ত্ৰী উঠা হাতিটোৰ নাম হৈছে প্ৰদ্যুম্ন প্ৰদ্যুম্নৰ মাউট হৈছে ৰাজু গোৱালা ভাষ্য আমি শুনালো প্রধানমন্ত্রী গোরাকী অপার আনন্দ লাভ করেছে কাজিরঙা ভ্রমণ করে আর এয়া ইবসা সিং টুরিস্ট গাইড ইবসা সিংর জিপসিত উঠি তেও কহরা বনাঞ্চল পরিভ্রমণ করিলে আর যথেষ্ট গৌরব অনুভব করেছে ইবসা সিং আর রাজু গোয়ালাই এই দুগরাকী আন গৰাকী হৈছে টুৰিষ্ট গাইড এগৰাকী হৈছে মাউট
এয়া প্রদ্যুম্ন টিভিৰ বাওপিনে সোপিনে প্ৰত্যক্ষ কৰিছে প্রদ্যুম্ন সহ এয়া ৰাজু গোৱালা আৰু আনফালে বাওফালে হৈছে এয়া ইবসা সিং স্বাভাৱিকতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক হাতী চাফাৰী আৰু জীপ চাফাৰী কৰোৱাই যথেষ্ট আনন্দ অনুভৱ কৰিছে নিচে ওচৰৰ পৰা হৰিণা দেখিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে মহ দেখিছে হাতী দেখিছে আৰু গড় অসম গৌৰৱ এশিঙীয়া গড় পৃথিৱী বিখ্যাত এশিঙীয়া গড় নিচে ওচৰৰ পৰা প্ৰত্যক্ষ কৰিছে মোদীয়ে গড়কেইটাৰ নাম কি হয় হৰিণাকেইটাৰ নাম কি হয় সেয়াও সুধিছে মাউট ৰাজু গোৱালাক প্ৰধানমন্ত্ৰীগৰাকীয়ে হাতী চাফাৰী আৰু জীপ চাফাৰী কৰি পৰম আনন্দিত হোৱা বুলিও উল্লেখ কৰিলে দুয়োগৰাকীয়ে আৰু তেওঁলোকে কৈছে যে প্ৰধানমন্ত্ৰীগৰাকীক হাতী চাফাৰী আৰু জীপ চাফাৰী কৰোৱাটো তেওঁলোকৰ সৌভাগ্যৰ কথা বহু দেশী বিদেশী পৰ্যটক আহে কিন্তু প্ৰধানমন্ত্ৰীগৰাকীক হাতী চাফাৰী কৰোৱাই জীপ চাফাৰী কৰোৱাই তেওঁলোকৰ যি অনন্য অভিজ্ঞতা সেয়া বিৰল বুলিও উল্লেখ কৰে এয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইবসা সিঙৰ জিপচিত উঠি এনেদৰে কহৰা বনাঞ্চল সফৰ কৰাৰ বিশেষ দৃশ্য এক্সক্লুচিভ দৃশ্য আমি দেখুৱাইছোঁ আপোনাক খোলা জিপচিত এনেদৰে থিয় হৈ কহৰা বনাঞ্চলৰ জীৱ জন্তু উপভোগ কৰিছে প্ৰত্যক্ষ কৰিছে পৰ্যটকৰ ৰূপত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এয়া নিউজ এইটিন এক্সক্লুচিভ ভিজুৱেলছ আৰু ফটোগ্ৰাফ আলোকচিত্ৰ আমি দেখুৱাইছোঁ আপোনাক প্ৰধানমন্ত্ৰীগৰাকীয়ে এনেদৰে থিয় হৈ জীপ চাফাৰী কৰে তেওঁ কেমেৰাত বন্দী কৰে কাজিৰঙাৰ নৈসৰ্গিক দৃশ্য আনহাতে হাতী চাফাৰী কৰিও তেওঁ কেমেৰাত বন্দী কৰে জীৱ জন্তুসমূহৰ ছবি নিচে ওচৰৰ পৰা দূৰবীক্ষণ যন্ত্ৰৰ সহায়তো তেওঁ কাজিৰঙাৰ জীৱ জন্তুসমূহ প্ৰত্যক্ষ কৰে ইবসা সিং আৰু ৰাজু গোৱালা এই দুয়োগৰাকীয়ে নিজকে সৌভাগ্যৱান বুলি উল্লেখ কৰিছে প্ৰধানমন্ত্ৰীগৰাকীক হাতী চাফাৰী কৰাইছে প্ৰধানমন্ত্ৰীগৰাকীক জীপ চাফাৰী কৰাইছে ৰাজু গোৱালাক হৰিণাৰ নাম সুধিছে যি গড় প্ৰত্যক্ষ কৰিছে সেয়া মতা নে মাইকী সেয়াও সুধিছে ৰাজু গোৱালাক নিজকে ভাগ্যৱান বুলি কৈছে ইবসা সিঙে অৱসৰ ল'বলৈ আৰু মাত্ৰ ডেৰ বছৰ আছে অৱসৰৰ পূৰ্বে প্ৰধানমন্ত্ৰীক গাইড হৈ তেওঁ অনন্য অভিজ্ঞতা লাভ কৰাৰ কথা উল্লেখ কৰিলে আৰু স্বাভাৱিকতে এনে দৃশ্য এনে আলোকচিত্ৰই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বিশ্বৰ পৰ্যটনৰ মানচিত্ৰত আৰু এখোজ আগুৱাই দিলে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বিশ্ব প্ৰকৃতিপ্ৰেমীসকলৰ অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু আৰু এই আকৰ্ষণ দুগুণে বৃদ্ধি কৰিলে প্ৰধানমন্ত্ৰীগৰাকীৰ এই ভ্ৰমণে প্ৰধানমন্ত্ৰীগৰাকীৰ কাজিৰঙা চফৰে ৰাষ্ট্ৰীয় উদ্যানখনৰ অন্যতম দুটা আকৰ্ষণ হৈছে হাতী চাফাৰী আৰু জীপ চাফাৰী আৰু দুয়োটা মাধ্যমৰ সহায়তে কাজিৰঙা ভ্ৰমণ কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে এই বিশেষ সোৱাদ লাভ কৰিলে আৰু কাজিৰঙা চফৰ কৰোৱাই হাতীৰ মাউট ৰাজু গোৱালা আৰু টুৰিষ্ট গাইড ইবসা সিঙক নিজকে সৌভাগ্যৱান বুলি অভিহিত কৰিলে আৰু প্ৰধানমন্ত্ৰীগৰাকীৰ এই আগমনে স্বাভাৱিকতে কাজিৰঙাৰ পৰ্যটনলৈ আনিলে এক নতুন দিগন্ত দিলে এক নতুন মাত্ৰা আমি জনাইছোঁ প্ৰধানমন্ত্ৰীগৰাকীয়ে কাজিৰঙা চফৰ কৰাৰ সময়ত যিসমূহ জন্তু দেখিছে হৰিণা দেখিছে গঁড় দেখিছে সেইসকল জীৱ জন্তুৰ নাম সুধিছে আৰু তাৰ লগতে প্ৰধানমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে নিজৰ এক্স হেণ্ডেলত তেওঁ এটা পোষ্ট শ্বেয়াৰ কৰিছে তেওঁ যি হাতীত তেওঁ চফৰ কৰিছে হাতী চাফাৰী কৰিছে
হাতি সাফারিত থকা হাতিকেটার নাম তেও উল্লেখ করেছে। প্রদ্যুম্নর কথা ইতিমধ্যে আমি উল্লেখ করেছো। প্রদ্যুম্নর পিঠিত উঠিয়ে হাতি সাফারি করেছে, লগতে প্রদ্যুম্নক সহযোগ করেছে লক্ষ্মী আর ফুলমাই নামর আন দুটা হাতিয়ে। ইতিমধ্যে তেও এক্স হ্যান্ডেলত এই পোস্ট শেয়ার করেছে, তেও উল্লেখ করেছে, লগতে তেও কেইখনমান ফটো শেয়ার করেছে এক্স হ্যান্ডেলত। হাতি কল খোয়ার দৃশ্য ফটো আলোকচিত্র তেও প্রকাশ করেছে, শেয়ার করেছে, লগতে তিনিটা হাতির নাম তেও উল্লেখ করেছে। তিনিটা হাতির সুতি তেও ফটো উঠিছে, আর এই তিনিটা হাতি প্রদ্যুম্ন, প্রদ্যুম্নর পিঠিত উঠি তেও হাতি সাফারি করেছে, লগতে ফুলমাই আর লক্ষ্মীমাই তিনিটা হাতির সুতি ফটো উঠি তিনিটা হাতি কল খুয়াই তেও এই বিশেষ ফটো সহ পোস্ট শেয়ার করেছে সোশ্যাল মিডিয়াত। প্রধানমন্ত্রী মোদীর আমি ভ্রমণসূচীর বিশেষ সম্প্রচার অব্যাহত রাখিম। সময় হয়েছে লাইভ আওয়ারের বিদায় লওয়ার। নমস্কাৰ।